কবিতাৰ শিৰোনাম দ্ৰৌপদী। কবি তুষপ্ৰভা কলিতা। পৃথিৱীয়ে জানে মই ৰাজকন্যা ৰাজৰাণী, গৌৰৱিনী কৃষ্ণা যাজ্ঞসেনী। কোনেও নাজানে হাই মই এক নাৰী অভাগিনী। মই অতি সাধাৰণ, নিয়তিৰ ক্ৰিয়নক সমাজৰ নিয়মৰ দাসী। কুৰুকুল বধুজত কুন্ত্ৰী মাতৃ অম্বালিকা অম্বিকাৰ দল। মই তাত এটি মাথো ক্ষুদ্ৰ সংযোজন। যৌৱনৰ প্ৰথম পুৱাত উৎপলৰ বৰণমালাত, যাৰ বাবে গাঁঠিছিলো হৃদয়ৰ সঞ্চিত আবেগ। স্বামী গৃহ প্ৰৱেশৰ সেই পৰম ক্ষণত, সেই প্ৰিয় ফাল্গুনীৰ ভীৰুতা ক্লীবতা দেখি ঘৃণা আৰু বিস্ময়ত আবেগ বিহবলা নৱবধূ থৰে থৰে কঁপিছিলো মাথো। পাণ্ডুপুত্ৰে মাতৃবাক্য কৰিলে পালন, জড়পদাৰ্থৰ দৰে কৰি ব্যৱহাৰ, সমানে ভগাই ললে মোৰ স্বামিত্বৰ অধিকাৰ। কোনেও নাচালে ভাবি মোৰো যে থাকিব পাৰে এখনি হৃদয়, এটি মন। এয়া মাথো আৰম্ভণ। ধৰ্মপুত্ৰ ধৰ্মযুধিষ্ঠিৰে যিদিনা ৰাখিলে মোক বন, ৰাজনীতি কলুষিত ঘৃণিত পাখাৰ, সেইদিনা মিলি গল মাটিৰ লগত মোৰ নাৰীত্বৰ সতীত্বৰ যত অহংকাৰ। সেইদিনা বুজি পালো ভালদৰে মই, দাস দাসী ধন ৰত্ন ৰাজ্য আৰু ঐশ্বৰ্যৰ দৰে মই মাথো অতিৰিক্ত এপদ সম্পদ মদমত্ত জোৱাৰী স্বামীৰ। হাই মই যেন কেৱল শৰীৰ, তথাপিতো ভাগ্যক থিয়াই সুখে দুখে বনে ৰণে, বিপদে সম্পদে সংগ দিলো, সেৱা দিলো বিশ্বস্ততা। 5 পাণ্ডৱক দিলো 5টি সন্তান, সিহঁতক দিও মোৰ আৰু একো নাই। পাণ্ডৱৰ আছে অহংকাৰ, জন্মৰ গৌৰৱ আছে, আৰু আছে সৰ্বাংগত উজ্জ্বল ভূষণ মৰ্যাদাৰ। সিহঁতেতো নিবিচাৰে নাৰীৰ হৃদয়। দ্ৰৌপদী সুভদ্ৰা চিত্ৰাংগদা উলুপিৰ পেলৱ শৰীৰ, অৰ্জুনৰ জন্ম অধিকাৰ। হে সূৰ্যনন্দন, স্বয়ম্বৰ সভাত যিদিনা সবাহত পৰিজন সকলোৱে মিলি উপহাস কৰিছিলো নিঃসম্বল সুতপুত্ৰ বুলি, প্ৰত্যাখ্যান কৰিছিলো অকপট হৃদয়ৰ প্ৰেমৰ অঞ্জলি, সেইদিনা হল মোৰ বিচাৰৰ ফুল। ফুলৰ ফুলেৰে বিন্ধা আজীৱন হে মোৰ ৰক্তাক্ত হৃদয়। আজি আৰু ভয় মোৰ নাই পাবলৈ, জন্ম মোৰ অসাৰ্থক, সমস্ত জীৱন মোৰ অনন্ত নৰক। নালাগে অক্ষয় স্বৰ্গ মৃত্যুৰ পিছত, মুক্ত কণ্ঠে কওঁ আজি মই, তুলনা কেৱল যাৰ দুপৰৰ উজ্জ্বল সূৰ্যত। সঁচা কথা মুগ্ধ মই সিজনৰ অপূৰ্ব সৌৰ্যত। ভয় নাই দাতা কৰ্ণ, নোখোজো তোমাক প্ৰতিদান। মহাকাব্য ৰচয়িতা সত্য অতি সুতে অসুচি কামনা বুলি ভুল ব্যাখ্যা কৰক যিমান, তুমি তাত নাপাতিবা কাণ। নাৰী যাৰ সংগী নিৰন্তৰ, সেই ক্ষত্ৰিয়ই নুবুজিলে জটাধাৰী জ্ঞান তপস্বীয়ে কি বুজিব নাৰীৰ অন্তৰ। সুতপুত্ৰ তোমাৰ কাষত ৰাখি গলো প্ৰেমাঞ্জলি মুগ্ধ হৃদয়।